গুড আফটারনুন ফ্রেন্ডস, নমস্কার, আসসালামু আলাইকুম। ডাঙরক মোৰ ফালৰ পৰা সন্মান জাছিলোঁ আৰু সৰুক হেল্ল'। সো আপোনালোকক কালি কৈছিলোঁ যে নদীৰ পাৰত যাম, নদীৰ পাৰত অলপ কিবা কিবি দেখুৱাম, কেনেকুৱা ধৰণৰ কি পৰিস্থিতি, আৰু আহিছোঁ। এয়া দেখা পাইছে চাৰিওফালে গছ, এইখিনি মাথাউৰিত আছোঁ, অলপমান আগত আছে সেই চুইচ গেটখন আৰু নদী পাৰ। সো তালৈকে যাওঁ বলক, সো ভিডিঅ'টো চাই থাকক। ৰাস্তা ইমান ভাল নহয় আহোঁতে, সেইকাৰণে ভিডিঅ' কৰা নাই। ৰাস্তা একদম পূৰা লেতেৰা হৈ আছে, ৰাতিপুৱা বৰষুণ হৈ আছিল না, ভাবিলোঁ ৰাতিপুৱা বৰষুণ যেনেকুৱা বৰষুণ দি আছিল, ভাবিলোঁ ভিডিঅ' আজি কৰিব পাৰিম না নাই, অলপ ই হৈ আছিল। সো তথাপিয়ে দহটা এঘাৰটামান মাজত চালোঁ, বৰষুণ কমিলে, ভাবিলোঁ আপোনালোকক কিছু কিবা নহয় কিবা দেখুৱাব পাৰিম। সো বলক এতিয়া ডেষ্টিনেশ্যনত যাওঁ, যিখিনি ঠাইত যাবলৈ আহিছোঁ সেইখিনি ঠাইত যাওঁ, যাই কিনে চাওঁ কি অৱস্থা হৈ আছে, কেনেকুৱা ধৰণৰ পৰিস্থিতি। সো বলক যিয়ে নহওক আহি পালোঁ চুইচ গেটখন, কিন্তু ইয়াতে দেখোন নদী নাই বুলি ক'ব পাৰি, কাৰণ এইখিনি ঠাইতে বিলৰ নিচিনাই পানী জাষ্ট ভিতৰৰ পৰা বাহিৰলৈ ওলাই যায় বা বাহিৰৰ পৰা পানী আহে, এটা সৰু সুঁতিৰ নিচিনা। চ' আপোনালোকক দেখুৱাই দিছোঁ পানী কিমান, কেনেকুৱা ধৰণৰ, মানুহ কেনেকুৱা যাতায়াত কৰি আছে, সেইখিনি দেখুৱাই দিছোঁ। এইটো দেখা পাইছে চুইচ গেট, আৰু এইফালে মানুহ আহি আছে নাৱেৰে। এইটো দেখা পাইছে, কি দেখা পোৱা নাই, জুম কৰি দিছোঁ, মানে এইটো দেখা পাইছে নাৱেৰে আহি আছে, এই জুম মাছ মাৰিবলৈ ৰখি আছে, মাছ মাৰি আছে মানুহজন। টাইম লেপ্সটো চালে কেনেকুৱা মানে ক'ব কমেণ্ট কৰি, আৰু আপোনালোকক কিবা কিবি দেখুৱাইছোঁ ৰ'ব। এইটো দেখা পাইছে কিজানি চৰত, এইখিনিত চৰ বুলিয়ে কয়, এইখিনিত টাৱাৰ দিছে এয়াৰটেলৰ, এনেই নকয় এয়াৰটেলক অপেন নেটৱৰ্ক বুলি, সকলো ঠাইতে টাৱাৰ দিছে চাইছে, আৰু এইখিনি চৰ বুলিয়ে কয়, মানুহ আহি আছে চৰ পৰা, মানুহ আহি আছে চাব পাৰে নাৱত। যিয়ে নহওক আপোনালোকে দেখা পাইছে এইটো ছাইডত অলপ চিনেৰিটো অলপ দেখাত ভাল লাগিছে, আৰু এইটো ছাইডত এইটো মই জুম কৰি আপোনালোকক দেখুৱাই দিছোঁ, এইখিনিতে তাত অলপখিনি পাহাৰ দেখা যায় আছে, পাহাৰখিনি দেখাত বহুত ভাল লাগি আছে, অলপখিনি দেখা গৈছে, গছৰ কাৰণে দেখা যোৱা নাই ভালকৈ। যিয়ে নহওক ফ্ৰেণ্ডছ, ইয়াতেতো আপোনালোকক ধৰকচোন নদী বা তেনেকুৱা ধৰণে একো দেখুৱাব নোৱাৰিলোঁ, আপোনালোকক কৈছিলোঁ হে ঠিকেই, কিন্তু নদীৰ পানীখিনি বা তেনেকুৱা ধৰণৰ চিটুৱেশ্যন ইয়াতে নাই বা তেনেকুৱাই নাই যে দেখুৱাম। যিয়ে নহওক দেখুৱাবলৈ অলপ
চেষ্টা করলো পানি হয়েছিল দেখা যিখিনি দেখা গেছে পানি হয়েছিল এইটো সাইডত সিন হয়ে আছে পানির এটা কমি গল কি জানি সো এইখানে ঠাই ভালে লাগিল চাও আর কিবা দেখাব নাকি আপনার আগলে যাই এটা একদম বতাহ চলি আছে বহুত ভাল লাগি আছে মানুষ চানু নাই ইমান ইভাগে দেখা পাইছে কিজানি দোকান আছে দোকানত মানুহ কেইজনমান বহি আছে একো নাই ইয়াতে অলপমান রেস্ট লৈ অলপ দেরিকে যাম আৰু মুকলমালৈ যাম চাও তাতে যাই কিবা দেখুৱাব পাৰোঁ নেকি দেখুৱাব পাৰিলে দেখুৱাম নহ'লে নাই একচুৱেলি মুকলমালৈ যাম মেডিকেল ফাৰ্মাচীত কিবা মেডিচিন আনিবলৈ চ' মেডিচিন আনিব তাতে দেখুৱাম কিবা কিবি অলপ চ' ফ্ৰেণ্ডছ মুকলমা আহিছিলোঁ মেডিচিন ল'ব লগা আছিলে ল'লোঁ আৰু আপোনালোকে এটা বস্তু দেখুৱাম তাৰমানে আমাৰ মুকলমাত বৰখেতি কলেজ এইটো বোলে কোৱাৰেণ্টাইন চেণ্টাৰ কৰিছে চ' ব'লক তাতে যাওক কেনেকুৱা ধৰণৰ কি কৰিছে অলপ চাওঁ অলপ ফ্ৰেণ্ডছ আহি দেখ আহিলোঁ কিন্তু ইয়াতে বৰখেতি কলেজত নহয় কিজানি ইয়াতে এটা গাৰ্লছ হোষ্টেল আছে সেইটোত কিজানি কোৱাৰেণ্টাইন চেণ্টাৰটো দিছে তাতে অলপ দেখিলোঁ দেখা পালোঁ মানুহ চানুহ আছে ডক্টৰ থাকে তাতে কিজানি চ' ব'লক এতিয়া ঘৰত যাওঁ ঘৰত যাই বাকী ভিডিঅ'খিনি ঘৰত বনাম চ' ফ্ৰেণ্ডছ মুকালমৰ পৰা আহিলোঁ আপোনালোকক কৈছিলোঁ যে মুকালমাত বৰক্ষেত্ৰী কলেজত কোৱাৰেণ্টাইন জ'ন দিছে কিন্তু নহয় মুকালমাত বৰক্ষেত্ৰীত নহয় নে বৰক্ষেত্ৰী কলেজত নহয় কিন্তু তাৰ ওচৰত এটা গাৰ্লছ হোষ্টেল আছে সেইটোত দিছে কিজানি তাতে দেখা পালোঁ ডক্টৰ আছে আৰু কিবা কিবি তাতে অলপ ই কৰা ছেফটি মেজাৰ লৈ কিনে মানুহকেইজনমান আছে চ' আৰু পাৰ হৈ আহিছিলোঁ জাগাখিনি সেইখিনি আৰু একো দেখুওৱা নাই বা বৰক্ষেত্ৰী কলেজতে তেনেকুৱা নাই কাৰণে একো দেখুওৱা নাই যেন তাৰপৰাই ঘৰলৈ আহিলোঁ ঘৰলৈ আহি এনে আৰু কিবা কিবি কাম কৰি আছিলোঁ কৰিলোঁ সেইকাৰণে আৰু ঘৰতে একো দেখুওৱা নাই অলপ ই কৰি আছিলোঁ বৰ লাগি আছিল আৰু কেইটামান এনে বাইকত যাই কিনে থাকোঁতে দুয়োটা শ্বৰ্ট লৈছিলোঁ ভিডিঅ' কৰিছিলোঁ কিন্তু কেনেকুৱা বা হৈছে প্ৰথম প্ৰথম একদম বাইকত উঠি তেনেকুৱাকৈ ভিডিঅ' কৰিছোঁ ভাল হৈছে না নাই গম নাপাওঁ আপোনালোকে চাই কেনে পাইছে কমেণ্ট কৰি জনাব চ' এইখিনিলৈকে চালে যদি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব সকলোৰে আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকল নতুন ইউজাৰ নতুন চাই আছে যিসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু ঘণ্টা বটনটো তল অপশ্যনটো ক্লিক কৰি দিব চ' আজিলৈ বাই বাই এইখিনিয়ে আৰু বেছি নকওঁ কালি আৰু নতুন কিবা চাওঁ ক'ৰবাত কিবা দেখুৱাব পাৰোঁ নেকি দেখুৱাওঁ অ'কে বাই বাই এটা কথা মনত পৰিল আপোনালোকে নাভাবিব যে বাইক লৈ গৈছোঁ হেলমেট পিন্ধা নাই এই ওচৰতে গৈছোঁ বেছি নহয় ওচৰৰ অলপখিনি আৰু মেইন ৰোডে নহয় অলপ ভিতৰতে গাঁৱৰ ফালে সেইকাৰণে হেলমেট পিন্ধা নাছিলোঁ চ' তেনেকৈয়ে গ'লোঁ আৰু